তো হাই ফ্রেন্ডস, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। ফ্রেন্ডস, আজিৰ মই ভিডিঅ'টোত আপোনালোকক ক'বলৈ ওলাইছো যে ছাপোৰ্ট অৰ ৰেজিষ্টেণ্ট কেনেকৈ ড্ৰ কৰে, তাৰপিছত ট্ৰেন লাইন কেনেকৈ ড্ৰ কৰে, আৰু মাল্টিপল টাইম ফ্ৰেমত মাৰ্কেটক কেনেকৈ এনালাইচিছ কৰিব পাৰে, সেই বিষয়ে আমি এই ভিডিঅ'টোত শিকিম। তো ভিডিঅ'টো শেষ হ'লে চাই থাকিব। তো মই এতিয়া আৰম্ভ কৰোঁ। তো প্ৰথমতে আপোনালোকে কি কৰিব, ইয়াত ট্ৰেডিং ভিউ ডট কমত আহিব। তো ডট কমত আপুনি গুগলত চাৰ্চ কৰিলে আপোনালোকে ট্ৰেডিং ভিউ ডট কমত আহিলে আপোনালোকে ইয়াত আপোনালোকে প্ৰথমতে এনেকৈ আপোনালোকে দেখাব। ইয়াত আপোনালোকে নিফটি, বেংক নিফটি, তাৰপিছত ফিন নিফটি এনেকৈ আপোনালোকে চিলেক্ট কৰিব পাৰে। তো মই এতিয়া বৰ্তমান নিফটি 50টো চিলেক্ট কৰিছোঁ ইণ্ডেক্সটো। তাৰপিছত আপোনালোকে ইয়াত চাৰ্টটো অ'পেন হৈ যাব। তো চাৰ্টটো অ'পেন হোৱাৰ পিছত ইয়াত আপোনালোকে টাইম ফ্ৰেম ইয়াত আপোনালোকে পাই যাব। তো টাইম ফ্ৰেমত আপোনালোকে প্ৰথমতে 15 মিনিট টাইম ফ্ৰেম আপোনালোকে চিলেক্ট কৰিব। তো চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে কি কৰিব, তো ছাপোৰ্টৰ ৰেজিষ্টেণ্ট কেনেকৈ ড্ৰ কৰে। তো চাওক, ছাপোৰ্টৰ ৰেজিষ্টেণ্ট ড্ৰ কৰিবলৈ আপোনালোকে এটা বস্তু জানিব, মাৰ্কেটৰ চুইংটো জানিব লাগিব যে মাৰ্কেটে কেনেকৈ ট্ৰেড কৰে। তো যেতিয়া মাৰ্কেট ইয়াৰ পৰা মাৰ্কেট অ'পেন হৈছিল ধৰা হওক, তাৰপিছত মাৰ্কেট ইয়ালৈ গ'ল, তো ইয়ালৈ এটা মাৰ্কেটে চুইং বনাইছে। চুইং বনোৱাৰ পিছত মাৰ্কেটে ইয়াৰ পৰা আকৌ ৰিভাৰ্চ হৈ মাৰ্কেটে তললৈ আহিল। তো ইয়ালৈ মাৰ্কেটে য'ৰ পৰা মাৰ্কেট অ'পেন হৈছিল তালৈ আহিছে। তো ইয়ালৈ এটা চুইং বনাইছে। তো ইয়াত আমি এটা এনেকৈ ট্ৰেন লাইন আপুনি চৰি ট্ৰেন লাইন ইয়াৰ পৰা আমি এডাল হৰিজন্টেল ৰে আমি এডাল ড্ৰ কৰিম, কাৰণ এইটো এটা ইম্পৰ্টেণ্ট লেভেল আমাৰ কাৰণে হৈ যাব। ঠিক তেনেকৈ ইয়াৰ পৰা যেতিয়া মাৰ্কেট ওপৰলৈ যাব, তো ওপৰলৈ গ'লে ইয়ালৈ যদি এটা চুইং বনায় বা ইয়াতো চুইংটো বনাব পাৰে, কাৰণ ছাপোৰ্ট বা ৰেজিষ্টেণ্ট এটা লাইনৰ থ্ৰুৰে আমি আইডেণ্টিফাই কৰিব নোৱাৰোঁ। আমি ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ আমি এটা জ'ন হয়, জ'নৰ থ্ৰুৰে আমি এইটো চিনাক্ত কৰিম। তাৰপিছত ইয়ালৈ মাৰ্কেট ওপৰলৈ গৈছে, তাৰপিছত মাৰ্কেট পুনৰ ইয়ালৈ আহি ইয়াত আহিছে, ইয়াৰ পৰা আকৌ ওপৰলৈ গৈছে। তো এনেকৈ যদি মাৰ্কেটত থাকিব, তেতিয়া আমি ছাপোৰ্ট আৰু ৰেজিষ্টেণ্ট ড্ৰ কৰিম। কাৰণ যেতিয়া ছাপোৰ্ট আমি ৰেজিষ্টেণ্ট ড্ৰ কৰিম, তাৰপিছত যেতিয়া এই লেভেলটো ব্ৰেকআউট কৰিব, তেতিয়া আমি ওপৰ ছাইডৰ কাৰণে ট্ৰেড কৰিব পাৰিম। আৰু যেতিয়া ছাপোৰ্ট লেভেল ব্ৰেক ডাউন কৰিব, তেতিয়া আমি তল ছাইডৰ কাৰণে ট্ৰেডিং কৰিব পাৰোঁ। তো ইয়াৰ কাৰণে আমি ছাপোৰ্ট আৰু ৰেজিষ্টেণ্ট আমি ড্ৰ কৰোঁ। তো কেনেকৈ মাৰ্কেটত কৰা হয় এইটো শিকোৱা হওক। তো এতিয়া মই সকলো ডিলেট কৰি দিছোঁ। তো ইয়াৰ কাৰণে আমি প্ৰথমতে কি কৰিম, ইয়াত ট্ৰেডিং ভিউৰ যিটো লেফ্ট ছাইডত আপোনালোকে বহুকেইটা আপোনালোকে ইয়াত অপশ্যন পাই যাব, ইয়াত আমি ৰেক্টেংগল থ্ৰুৰে আমি ছাপোৰ্ট আৰু ৰেজিষ্টেণ্ট ড্ৰ কৰিম। তো ইয়াত চাওক, মাৰ্কেটে ইয়াৰ পৰা অ'পেন হৈছিল। তো অ'পেন হোৱাৰ পিছত মাৰ্কেটে ওপৰলৈ গৈছে, ওপৰলৈ যোৱাৰ পিছত মাৰ্কেটে ইয়াত এটা চুইং বনাইছে, চুইং বনাই ফিৰ পুনৰ আকৌ তললৈ আহি ইয়াতো এটা চুইং বনাইছে, আকৌ মাৰ্কেটত ওপৰলৈ গৈছে, ওপৰলৈ যোৱা ইয়াত এটা চুইং বনাইছে, চুইং বনাই পুনৰ আকৌ তললৈ আহিছে। তো ইয়াত আমি এটা কি পালোঁ, এইটো আমাৰ কাৰণে এটা জোন বনাই দিলোঁ। তো জোন কাৰণে আমি এইটো ক'ব পাৰোঁ, এইটো ৰেজিষ্টেণ্ট বুলি ক'ব পাৰোঁ। ঠিক তেনেকৈ যেতিয়া মাৰ্কেট ইয়াৰ পৰা ইয়ালৈ গৈছিল, তো ইয়াত যিটো চুইং বনাইছে, ইয়াৰ পৰা আকৌ মাৰ্কেটে ইয়াত এটা চুইং বনাইছে। তো ইয়াতো আমি এডাল এনেকৈ আমি ড্ৰ কৰি দিম ৰেক্টেংগল। তো ৰেক্টেংগল ড্ৰ কৰাৰ পিছত আমি এইটো গম পালোঁ যে ইয়াৰ পৰা মাৰ্কেট তললৈ যোৱা নাই, ইয়াৰ পৰা ৰিভাৰ্চ হৈ মাৰ্কেট ওপৰলৈ গৈছে, ইয়াৰ পৰা মাৰ্কেট ৰিভাৰ্চ হৈ ওপৰলৈ গৈছে। তো এইটো আমাৰ কাৰণে ছাপোৰ্ট জ'ন হ'ব, আৰু এইটো আমাৰ কাৰণে ৰেজিষ্টেঞ্চ জ'ন হ'ব। তো যেতিয়া মাৰ্কেটে ছাপোৰ্ট আৰু ৰেজিষ্টেণ্টৰ ভিতৰত থাকে, তেতিয়া আমি অপশ্যন চেলিং কৰিব লাগে, আৰু ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ যেতিয়া ব্ৰেকআউট ব্ৰেকডাউন হ'ব, তেতিয়া আমি অপশ্যন বাইং কৰিব লাগে। তো অপশ্যন চেলিং কিয় কৰিব লাগে, কাৰণ ইয়াত অপশ্যন চেলিং যেতিয়া এটা জ'নৰ ভিতৰত মাৰ্কেট থাকে, তেতিয়া আমি অপশ্যন চেলিং কৰোঁ, তেতিয়া আমাৰ থিটাৰ বেনিফিটটো হয়, মানে যেতিয়া মাৰ্কেটে টাইম লগাই থাকিব, তেতিয়া আমাৰ থিটাৰ ভেলিটো যেতিয়া অপশ্যন চেলিং কৰে, থিটাৰ ভেলিটোৰ বেনিফিটটো আমি পাই যাওঁ। আৰু থিটাৰ বেনিফিটটো অকল অপশ্যন চেলিং যিয়ে কৰিব, তাৰ সিহঁতেহে প্ৰফিটটো পাব। অপশ্যন বাই কৰিলে আমাৰ যে টাইম গৈ থাকিব, তেতিয়া আমাৰ থিটাৰ ভেলিটো কমি যাব, আৰু আমাৰ প্ৰিমিয়ামৰ ভেলিটো কমি কমি আহি যাব। তো এতিয়া আমি দেখিছোঁ যে মাৰ্কেট ইয়াৰ পৰা ব্ৰেকআউট হৈছে। তো ব্ৰেকআউট হোৱাৰ পিছত আমি ইয়াত আমি কি কৰিব পাৰোঁ, অপশ্যন বাইং কৰিব পাৰোঁ। তো অপশ্যন বাইং কৰাত কি ধুনীয়া এটা প্ৰফিট ইয়াত আপোনালোকে ল'ব পাৰে। তো চাওক, এতিয়া নিফটি অল টাইম হাইত ট্ৰেড কৰি আছে। তো ইয়াৰ পৰা আমি নেক্সট কলৈ টাৰ্গেট ল'ব পাৰোঁ, সেইটো আমি ছাপোৰ্ট আৰু ৰেজিষ্টেণ্ট থ্ৰুৰে আমি ড্ৰ কৰিব নোৱাৰোঁ, কাৰণ এতিয়া নিফটি অল টাইম হাইত চলি আছে। তো ইয়াত যেতিয়া ব্ৰেকআউট হৈছে, ইয়াৰ পৰা আমি ফাৰ্ষ্ট ট্ৰেড ল'ব পাৰোঁ। যদি আপোনালোকে ছেফ যাব বিচাৰে, তেতিয়া আপোনালোকে ফাৰ্ষ্ট ট্ৰেড টাৰ্গেটটো ইয়াত আমি ল'ব পাৰে, কাৰণ এইটো এটা চুইং আছিল, এইটো ৰেজিষ্টেঞ্চ নহয়, এইটো এটা চুইং আছিল, মাৰ্কেটৰ এটা চুইং।
ফার্স্ট সুইং, সেইকাৰণে এইটোক সুইং বুলি কোৱা হয়। তাৰপিছত ইয়ালৈ আপোনালোকে ফাৰ্ষ্ট টাৰ্গেট ল'ব পাৰে। ইয়াতো মাৰ্কেট অলপ টাইমৰ কাৰণে মাৰ্কেটে কনচলেশ্যন কৰিব বিচাৰিছিল, আকৌ মাৰ্কেট ওপৰলৈ ট্ৰেড কৰিছে, বৰ্তমান ইয়াত ওপৰলৈ ট্ৰেড কৰিছে। তো এনেকৈ আপোনালোকে ছাপোৰ্ট আৰু ৰেজিষ্টেন্সৰ থ্ৰুৰে আপোনালোকে মাৰ্কেটত আপোনালোকে এনেকৈ ট্ৰেড কৰিব পাৰে। তো এতিয়া আমি এইটোৰে আমি এতিয়া জানিম যে ট্ৰেন লাইনৰ থ্ৰুৰে মাৰ্কেটক কেনেকৈ আইডেণ্টিফাই কৰা হয় সেইটো জানো হওক। তো ট্ৰেন লাইন থ্ৰুৰে আপোনালোকে জানিবলৈ আপোনালোকে এটা বস্তু জানিব লাগিব যে কেণ্ডেলটোৰ বিষয়ে আপোনালোকে চিনাক্ত হ'ব লাগিব যে এডাল ধৰক এডাল কেণ্ডেল, তো কেণ্ডেলৰ ইয়াত কি কি থাকে, এইখিনিক কোৱা হয় বডি, কেণ্ডেলৰ বডি বুলি কোৱা হয়। এইখিনি আমাৰ কাৰণে হ'ব ল' এইখিনি আমাৰ কাৰণে হ'ব হাই, ৰেড কেণ্ডেল হওক বা গ্ৰীণ কেণ্ডেল হওক ছেম হ'ব। আৰু এইখিনি কোৱা হ'ব শ্বেড' আৰু এইখিনি কোৱা হ'ব শ্বেড' বুলি কোৱা হ'ব। এতিয়া যেতিয়া গ্ৰীণ কেণ্ডেল হ'ব তেতিয়া গ্ৰীণ কেণ্ডেল অ'পেন ইয়াৰ পৰা হ'ব, ধৰক গ্ৰীণ কেণ্ডেল অ'পেন ইয়াৰ পৰা হৈছে, অ'পেন হৈ মাৰ্কেট আকৌ তললৈ গৈছে, তললৈ যোৱাত এডাল কি গৈছে এডাল ল' বনাইছে, ল' বনাই পুনৰ আকৌ ওপৰলৈ গৈছে, ওপৰলৈ গৈ মাৰ্ক কি কৰিছে কেণ্ডেললৈ ওপৰত ট্ৰেড কৰিছে, তো ওপৰত ট্ৰেড কৰি এনেকৈ আকৌ ওপৰলৈ গৈছে, ওপৰলৈ আহি আকৌ তললৈ আহি এনেকৈ ইয়াত মাজত হ'ব, মই এইটো এনেকৈ দিছে। তো এনেকৈ গ্ৰীণ কেণ্ডেলে এনেকৈ হেৰি কৰে, ধৰক আপোনালোকে গ্ৰীণ কেণ্ডেল চাওক, তো এনেকৈ আপোনালোকে দেখা পাব। তো অ'পেনিং হ'ব ইয়াৰ পৰা আৰু ক্লজিং দিব ইয়াত, আৰু ইয়াত থাকিব হাই আৰু ইয়াত থাকিব ল'। তো আমি ইয়াৰ পৰা আমি কি জানিব লাগে যে মাৰ্কেটৰ যিটো ল' থাকিব, ল'ৰ পৰা ল' লগ লাগাই এটা পইণ্টত ল' দেখা পাইছোঁ আৰু এটা পইণ্টত ল' দেখা পাইছোঁ, এনেকৈ ল'ৰ পৰা ল' লগ লগাই আমি এডাল ট্ৰেন লাইন পাই যাওঁ। তো কেনেকৈ ড্ৰ কৰে তো চাওক। অ'কে, তো এতিয়া আমি ইয়াৰ পৰা ট্ৰেন লাইন চিলেক্ট কৰিম। তো চিলেক্ট কৰাৰ পিছত ইয়াৰ আপোনালোকে এটা ল' দেখা পাইছে, ইয়াতো এটা ল' দেখা পাইছে, তো ইয়াৰ পৰা আমি এডাল ট্ৰেন লাইন এনেকৈ ড্ৰ কৰি দিম। তাৰপিছত ওপৰতো যদি আপোনালোকে এনেকৈ চাই তেতিয়া ওপৰতো এনেকৈ আপোনালোকে এডাল ট্ৰেন লাইন পাই যাব। তো এনেকৈ আমি ট্ৰেন লাইন থ্ৰুৰে আমি ছাপোৰ্ট আৰু ৰেজিষ্টেন্স আমি চিনাক্ত কৰিব পাৰোঁ। তো ইয়াত এনেকৈ ড্ৰ কৰিব পাৰে। তো এতিয়া যিটো লেটেষ্ট মাৰ্কেট এতিয়া বৰ্তমান ট্ৰেড কৰি আছে সেইটোত আমি ট্ৰেন লাইন ড্ৰ কৰিম। তো তাৰ কাৰণে আমি এতিয়া তো গাইজ এইটো চাওক যে মই এতিয়া 15 মিনিট টাইম ফ্ৰেমত আছে, অৰ্থাৎ এডাল কেণ্ডেলে আমাক 15 মিনিটৰ ট্ৰেডিংটো বুজাইছে। তো এতিয়া আমি ইয়াত এটা আমি এডাল কি পালোঁ, ইয়াত ল' পালোঁ, তো ইয়াতো এডাল ল' পালোঁ। তো ল' পোৱাৰ পিছত আমি এনেকৈ আমি এডাল ট্ৰেন লাইন ড্ৰ কৰি দিছোঁ। তো কেনেকৈ কৰিছোঁ, যদি দুটাতকৈ বেছি হয় আৰু আমাৰ কাৰণে ভাল হয়, কিন্তু এটা হ'লে নহ'ব। ট্ৰেন লাইন এটাৰ ল'ৰে আমি ট্ৰেন লাইন চিনাক্ত কৰিব নোৱাৰোঁ, এটাতকৈ বেছি হ'ব লাগিব, দুটাতকৈ অধিক হ'লেও কথা নাই। তাৰপিছত আমি এই ওপৰ ছাইডত যদি আমি কৰিব বিচাৰিছোঁ, তো এইটোকে আমি এটা ক্লোন কৰি লওঁ। তো ক্লোন কৰাৰ পিছত এইটোক আমি এনেকৈ ইয়াত এডজাষ্ট কৰি দিম, অৰ্থাৎ মাৰ্কেটে এইটো লেভেলৰ পৰা মাৰ্কেট তললৈ যোৱা নাই, এইটো লেভেলৰ পৰা মাৰ্কেট তললৈ যোৱা নাই। য'ত ধৰা হওক যে ইয়াত মাৰ্কেটে ট্ৰেড কৰি আছে বৰ্তমান ৰেজিষ্টেন্স লেভেলত, যদি মাৰ্কেটে তললৈ আহে তো তললৈ অহাৰ পিছত এইটো লেভেল ব্ৰেক ডাউন কৰে, তো ব্ৰেক ডাউন কৰিলে আমি তল ছাইডৰ কাৰণে আপোনালোকে যদি অপশ্যন বাইং কৰে তেতিয়া আপোনালোকে পুট ইয়াত বাই কৰিব পাৰে। তো পুট বাই কৰিলে আপোনালোকে ইয়াত যিটো টাৰ্গেট হ'ব আপোনাৰ টাৰ্গেট কলৈ ল'ব পাৰে সেইটো আমি ছাপোৰ্ট আৰু ৰেজিষ্টেন্সৰ দ্বাৰা আমি ছাপোৰ্টৰ দ্বাৰা আমি বুজিম। তো সেইটোত আপোনালোকে ফাৰ্ষ্ট টাৰ্গেট এইটো ল'ব পাৰে, কাৰণ এইটো এটা চুইং লেভেল আৰু এইটো লেভেলৰ পৰা মাৰ্কেট ৰিভাৰ্চ হোৱাৰ চান্স আছে। তো এইটো লেভেলত আপোনালোকে ফাৰ্ষ্ট টাৰ্গেট ল'ব পাৰে, আৰু ছেকেণ্ড টাৰ্গেট ইয়াৰ যিটো লেভেল হয় সেইটোত আপোনালোকে ছেকেণ্ড টাৰ্গেট ল'ব পাৰে। তো এনেকৈ আপোনালোকে ট্ৰেডিং কৰিব লাগে। যদি আপোনালোকে অপশ্যন ট্ৰেডিং কৰে বা আপোনালোকে চুইং ট্ৰেডিং কৰে, আপোনালোকে ইণ্টাৰডে ট্ৰেডিং কৰে, ফিউচাৰ ট্ৰেডিং কৰে, তো এনেকৈ আপোনালোকে চাৰ্টত আপোনালোকে ড্ৰ কৰি আপোনালোকে ট্ৰেডিং কৰিব, তাৰ একুৰেচিটো বেছি ভাল আছে। আৰু আপোনালোকে প্ৰাইজ একশ্যনছ ফ'ল' কৰিব, প্ৰাইজ একশ্যনছত আপোনালোকে
তাৰপিছত তাৰ উপৰি আপোনালোকে কি কি ফ'ল' কৰিব, আপোনালোকে অপশ্যন চেঞ্জ হ'ব। অপশ্যন চেঞ্জত কি হয়, বহুখিনি ডাটা থাকে তাত অপশ্যন চেলিঙৰ, যি অপশ্যন চেলিং, কাৰণ অপশ্যন বাইঙত কি হয়, অপশ্যন ট্ৰেডিঙত কি হয়, অপশ্যন বায়াৰ থাকে আৰু অপশ্যন চেলাৰ থাকে। ইয়াৰ যিটো চেলাৰৰ ডাটাখিনি আপোনালোকে অপশ্যন চেইনত আপোনালোকে পাই যাব, তাত কিমান কোৱান্টিটি অপশ্যন চেলিং কৰিছে, অপশ্যন ৰাইটিং কৰিছে, তাৰপিছত আপোনালোকে অপেন ইণ্টাৰেষ্ট, চেঞ্জেছ অপেন ইণ্টাৰেষ্ট, তাৰপিছত আপোনালোকে ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চ অপশ্যন, অপশ্যন চেইনৰ দ্বাৰা আপোনালোকে জানিব পাৰে। তাত যিটো ডাটা হয় সেইটো এনএছচিৰ দ্বাৰা দিয়া হয় আৰু সেইটো ডাটা থ্ৰুৰে আপোনালোকে ট্ৰেডিং কৰিলে আপোনাৰ এক প্ৰফিট হোৱাৰ একুৰেচিটো বেছি থাকে। আৰু তাৰপিছত আপোনালোকে প্ৰাইজ একশ্যন ফ'ল' কৰিব, আপোনালোকে কোনো ধৰণৰ ইণ্ডিকেটৰ ফ'ল' কৰিব নালাগে। মই এইখিনি ফ'ল' কৰোঁ, এইখিনি ফ'ল' কৰি ট্ৰেডিং প্লেন কৰোঁ, ক'ৰ পৰা মাৰ্কেট কললৈ যাব পাৰে। তো আপোনালোকেও এনেকৈ কৰিব। তো এই ভিডিঅ'টোত এইখিনি আছিল, যদি ভিডিঅ'টো ভাল লাগিছে তো লাইক কৰিব, আৰু যদি আপোনালোকৰ ডিমেট একাউণ্ট নাই, আপোনালোকে যদি ট্ৰেডিং কৰিব বিচাৰে তেতিয়া আপোনালোকে ফ্ৰীতে ডিমেট একাউণ্ট অ'পেন কৰিব পাৰে। তাৰ লিংকটো আপোনালোকে ডেছক্ৰিপশ্যন কৰিব, চেক কৰিব, লিংকটো আপোনালোকে পাই যাব। তাত আপোনালোকে ডিমেট একাউণ্ট অ'পেন কৰি তাৰপিছত আপোনালোকে ট্ৰেডিং কৰিব পাৰে।